Indigo PU Enamel Paint. Cycle 3-in-1 Agarbatti. Dehor Pratyek Prarthana Rohite. যাবলৈ দিয়ক, অফিচ দেৰি হৈছে, চাৰিটা আগত নাপালে আমাৰ দৰমহা কাটি দিব। টাইমৰ কথা আছেতো, মই কি কব লাগে, মই কি কব লাগে হা, মই ধৰি আনিছিলো তহঁতক। বাইদেউজনীয়ে ধৰি আনিছিল বাৰু, আপুনিতো এৰি দিব পাৰে, কি দুখ কৰিলোনো হা। চাৰিটাকে মানুহ এখন বাইকত আহিছ, আকৌ সুধিছ কি দুখ কৰিলো। এইবিলাক একো দুখৰ কথা নহয়, আজিকালি মানুহ চাৰি পাঁচটাকৈ বাইকত উঠিব পাৰি। এই মই কৈছো চাৰিটা উঠিছে, দহটা উঠিছে, উঠ। মই কৈছো চিকিৎসা গাড়ীত চাগে, কোনে গাড়ী খাইছে মই জানিব বিচাৰিছো। চাহ যা, মই যাব লাগিছে বাবু, কৈছা মই যাব লাগিছে। আগতে চিকিৎসা গাড়ী থোৱা জেগাৰ পৰা গাড়ীখন আঁতৰি যাব, তাৰপিছত এইখন গাড়ী নিজে নিজে যাবগে। গাড়ীখন আপোনালোকৰ আছে, গোটেইকেইটা আছে নহয় মোৰ, আপোনাৰ অ বাহিৰলৈ বোলক, কিয় গাড়ীখন আঁতৰাই দিব বোলক। আৰু যদি গাড়ীখন জেগাৰ পৰা নাতৰি আপোনাৰ চকু নাকাল চাম, মই জেগাৰ পৰা আঁতৰাই দিম। মোহন, মোৰ আকৌ মোচৰ নুঠিলে কিন্তু কথা বেয়া হৈ যাব। এইষাৰ আকৌ কি কথা কয়, আমাক এই দিবনে পাকলি, ৱেটক লৈ তোমালোকে দুটাই কাজিয়া লাগিছা, ছাৰ পাতো গালি খাবাই ন। আৰে ছাৰী লুটুকতো গালি ফাৰিব পাৰে, আমাকহে বেছি গালি ফাৰিছে। এতিয়া যে মই তোমালোকক গালি পাৰিছো, কিয় বা তুমি যেনে যে ইয়াত কথা পাতি আছা, বাহিৰত কি হৈছে তোমালোকে গম পাইছে? ঐ বাহিৰত কি হৈছে? উঠক নহলে বাইকতে, এইখন মোৰ লগতে যাব পাৰিব। নালাগে দিয়ক ছাৰ, একচুৱেলি গাড়ীত উঠি থকা মানুহ যে বাইকত উঠিবলৈ অলপ টান পাওঁ, বেয়া নাপাব দেই, গৈ থাকো। ঠিক আছে, ঠিক জোঁৱায়ো ঠিক, জেঠেৰীও ঠিক, বঢ়িয়া। তহঁতি তাৰমানে মানিয়ে নলওঁ যে তহঁতৰ গাত ভুল আছে। আৰে কিয় মানি লওঁ, আমিতো একো ভুল কাম কৰা নাই। মানে একেখন বাইকত চাৰিটা উঠাটো ভুল কাম নহয়, বতৰটো ওপৰ ভাল হৈছে, আহিছে কিন্তু অ হ'ব কিন্তু সমান সমান ভাগ হ'ব লাগে, হৈ যাব হৈ যাব। এই তেনেহ'লে মই গধূলি আহি যাম, হৈ যাব হৈ যাব, মই ৰেডি থাকিম। আহি মই জবান দিছো নহয়, জবান ৰাখিম পাক্কা। আৰু এটা কথা আছিল, কি কথা থাকিলে? এই নহয় মানে ডিউটিলে খোজকাঢ়ি আহিছা যে, গাড়ী ক'ত? এই এই মই খোজকাঢ়ি আহো, চচৰি আহো, ঘোঁৰা গাড়ী দিওঁ, আপোনাৰ প্ৰব্লেম যে কৰে ৰাম, কথাটো সুধিছো, ইয়াক খং কিয় কৰিছা? সুধিব কিয়, নকৰো আপোনাৰ লগত পাৰ্টি মই। ঐ মুকুতা, চাইজটো চাই টেম্পাৰটো বহুত বেছি দেই, তাৰ মানে তহঁতে এতিয়াও মানি নলও যে তহঁতে দুখ কৰিছ? নলওঁ ছাৰ।
বেলেগো গাড়ী খুৱাই জেগাইছে, বেলেগে গাড়ী উখাইছে, সেই কথাটো মানি লৈছে নে নলৈ? নামো কৈছো আৰু। ঐ, চাৰিটা বাইকত উঠাটো কিমান ডাঙৰ ক্ৰাইম জান? এতিয়া আৰু এইবোৰ ভাবি লাভ নাই ছাৰ। আচলতে আপোনালোকে এইবোৰ ক্ৰাইম বুলি ধৰিব নালাগে। কিয় ছাৰ? পৰিস্থিতিত পৰিহে আমি একেখন বাইকত উঠিব লগা হৈছে। আমাৰ ছাৰ চাৰিজনৰে চাৰিখন বাইক আছে, কিন্তু আমি একেখন বাইকতে অহা যোৱা কৰো। অকলে উঠ কিয়? পেট্ৰলৰ কাৰণেও বাইদেউ। মানে ছাৰ, পেট্ৰলৰ যি জুইছে দাম, একেখন বাইকত উঠি কি কৰিম কওক। আমি চাৰিটাই শ্বেয়াৰ কৰি পেট্ৰল কিনি একেখন বাইকতে ভৰাও আৰু অফিচলৈ অহা যোৱা কৰোঁ। যুক্তি কিন্তু দিছ দেই ছাৰ, কি কৰিব এতিয়া? বোন, তহঁতৰ কথাটো ঠিক, পেট্ৰলৰ যি জুই চাই দাম তহঁত উপায়হীন। সেইবুলি তহঁতে চাৰিটা বাইকত উঠিব নোৱাৰিবি নহয়। ইটছ এ ক্ৰাইম, তহঁতে পানিছমেণ্ট পাবই লাগিব। ঠিক আছে ছাৰ, আজিৰ পৰা বাৰু চাৰিটা বাইকত নুঠো, বেলেগ কিবা এটাহে ভাবিব লাগিব। পেট্ৰলৰ দাম কমাৰ কোনো চান্সেই নাই, গতিকে বেলেগ এটা কিবা উপায় ব্যৱস্থা কৰিব লাগিব। যি কৰক কৰিবি, কিন্তু আকৌ যদি তহঁত চাৰিটাক একেখন বাইকত উঠা দেখা পাওঁ। নুঠাওঁ আৰু ছাৰ, কেতিয়াও আৰু চাৰিটা নুঠাওঁ। এতিয়া যাওঁনে? অফিচলৈ বৰ দেৰি হৈছে ছাৰ। ঠিক আছে যা, কিন্তু আটাইকেইটাই কথাটো মনত ৰাখিবি। হ'ব ছাৰ। পেট্ৰলৰ দাম নকমিলে কি হ'ব বাৰু ছাৰ? আমাৰ চিকিৎসা তুলিহে মোৰ বেয়া লাগিছে, বহু বেয়া সময়ত গাড়ীখন লৈছে। আজিৰ পৰা 44 বছৰ আগতে মাৰ গৰ্ভৰ পৰা ডিউটিলৈ ওলোৱা নাই দেখোন। মোৰ ডিউটিৰ লগত আপোনাৰ কি কানেকচন? এনেকুৱা অজামিল নে সেইটো? নকব আৰু, চলাই মাৰিছে। এনেকুৱা ল'ৰা ছোৱালী হোৱাতকে নোহোৱাই ভাল, মান সন্মান চব শেষ কৰি পেলাব। তাকেইতো, কি যে হৈছে নহয় আজিকালি ল'ৰা ছোৱালীবোৰ, যেতিয়া যি বিচাৰে তাকেই দিওঁ। লাখ বুলিলে 5,000-10,000 টকা দি থাকিব নোৱাৰি নহয়। এনেকে দি থাকিলে দেখোন আপোনাৰ চাকৰি পইচা আটাইকেইটা নাইকিয়াই হবগে। এইটোৱে, মই বৰ সৎ চাকৰিয়ালে হব পাৰো ফৰেষ্টাৰ, কিন্তু মোৰ এই 2 নম্বৰী টকাত লালচা নাই, বুজিছে? আপুনি এটা কাম কৰক, তেওঁক ভালকৈ বুজাওক। লাভ নাই, বুজিছে? অসুধি হৰিয়ানী লকআপত সোমাই থওক। কথাটো ভাল নহ'ব নেকি? নহয় খাইঘৰীয়া, তাক লকআপত সোমাবই লাগিব, নহ'লে কোনদিনাখন মাকক আৰু মোক কাটি দোষেও কৰে তাৰ কোনো ঠিকনা নাই, বুজিছে? ছাৰ, এখেতে ঠিকে কৈছে, তাক ধৰি আনি পানিছমেণ্ট এটা দিয়ক, নহ'লে মোক পঠাই দিয়ক, মই ধৰি আনো তাক। অঁ ঠিকেই, তুমিয়েই যোৱা, অসুৰেহে অসুৰক বলে পাৰিব। অসুৰেহে অসুৰক মানে? মই অসুৰ? তুমি
এটা কাম কৰা, তুমি কমলক লৈ যোৱা আৰু লৰাজনক লৈ আহ। তেওঁ কেতিয়া ঘৰত পোৱা যাবনে? টকা 5,000 দিব নোৱাৰে, বাপে খুলেছে, মোৰ ব্যৱস্থা কৰে। নেলাগিছিল নেকি ছাৰ? অকৰা লৰা যদি দাৰে ঘাপ মাৰি দিয়ে তাক পঠিয়াবই নেলাগিছিল। হাঁহি আছ কেলে? এই লৰাটোৰ কথা মনত পৰিবলৈ হাঁহি উঠিছো। সি আপোনাক অসুৰ বুলি কোৱা নাই ছাৰ? আগতে তাকে কলে কানহে বাছিলে, নহলে চালিহেঁতেন তাক। কিবা দুৰ্গা পূজা চাব বুলি মোৰ আপোনাৰ কথাহে মনত পৰিব। তই দুৰ্গা পূজা চাবি আকৌ মোলে কিয় মনত পৰিব? আৰে দুৰ্গা মাৰ লগত মহিষাসুৰ নাথাকে জানো? মহিষাসুৰ মানে মই মহিষাসুৰ কাটিবলৈ দিব লাগিছিল, এনে থানাত কেছ চেছ নাই, ব্যস্ত হৈ থাকিলো। সঁচাই কৈছে তা? কিয় চাউথৰ চিনেমা এখন কিবা এটা কওক তাক। গৈ থাকো আছো, মই খোজকাঢ়ি নগৈছো। তই কিহত যাবি? আপুনি সাতকাই ঘৰৰ পৰা গাড়ীখন লৈ আহিছো। তেতিয়া তই গাড়ীৰ ভিতৰত সোমাই থাকিলে সি কাটিব নোৱাৰিব। আৰু দাখন যদি দলি মাৰি দিছে মোৰ গাত নপৰিছে, মই গাড়ীখনতে পৰি। তোৰ মাথাত অকল ঘিউৱে নাই অ, তোৰ মৌ মাখন পনীৰ চব আছে অ ল'ৰা। বিউটি পঠিয়াব নেলাগিছিল নেকি ছাৰ? অকৰা লৰা যদি দাৰে ঘাপ মাৰি দিয়ে তাক পঠিয়াবই নেলাগিছিল। আপোনাকে পঠিয়ালোহেঁতেন, ডিউটিত কেতিয়াবা টাইমত আহি পাইছে? কিয়, মই টাইমতে আহিছো তো। গাড়ী থকা তোৰ হবলা কম জানা, মোৰ মানে ৱেগনাৰ এখন আছে চিলভাৰ কালাৰৰ। বাকীখিনি কওক, দেৰি হল কিয়? জামত ফচিলো, পিছত আকৌ মই গাড়ী লৈ গৈ ঘৰত থৈ গেট মাৰি আকৌ খোজকাঢ়ি ইয়ালে আহিছো। কথা কবলৈ আহিছে, বিশ্বাস কৰক। আপুনি অলপ আগুৱাই যাওকচোন, তেওঁলোক লৈ আগুৱাই যাওক। 5 মিনিট ইন্তেজাৰ কৰো নেকি? আকৌ এনে খোজকাঢ়িনো এনাৰ্জিটো কিয় লষ্ট? বাইদেউ 2 মিনিট ৰখচোন, মই দোকানৰ পৰা আহোগে। কিয়? এই গুটকা এপেকেট লৈ আহোগে। আজি ঐ মোক দিলে আনিবি? চুপ। এই গুটখা খাওঁ হা, তোক গুৱাহাটী চহৰ ফুৰাবলৈ আনিছো নেকি? মোৰে ঠেং গেলা দিম বৈ, অকমান নে নে বল বল জীৱন। এনেকুৱা এটা দিন আহিব বুলি ভাবাই নাছিলো পপুপঞ্চা। কেনেকুৱা দিনো শুন, এটা চাবি মোৰ হাতত, এটা চাবি কে কে চাহ হাতত। চালাম দুটা চাবি দেখ, এটা গিদি চাবি মানে পিছলে পাকচু টিকি তোলাত বুজি পাই দামটো মই দিওঁ গ কাই সকামা অকলে কে কে চাহ হাত দি দিছে। এই বাচ্চাটা উঠলে নাই কি কোৱা? কুঁৱাৰ পৰা পানী তুলিছো গাইত মাৰি, পানী তুলিছো গাইত মাৰি। এখন কপাল লৈ আহিছা কিন্তু তুমি দেই, কিমান হেঁপাহ কৰিছে তনু, ডিঙিটো পাতি নিদিয়ক। চাওক ছাৰ, মই ল'ৰাটোক ধৰি আনিলো। সিধা লকাপত সোমাই থওক। ৰ'ব আপোনাৰ, আপুনি ল'ৰাজনক সোধপোছ কৰক। মই কি কম ছাৰ, মই সুধিম তই পুচি বিগল। ছাৰ মই কিন্তু এতিয়া দুঘণ্টামান ৰেষ্ট ল'ম দেই, জাৰ্ণি কৰি আহিলো যে। কিহৰ জাৰ্ণি কৰি আহিছে? এখেতৰ ঘৰৰ পৰা অহাখিনি। হয় ছাৰ। অলপ সেউজীয়া শাক পাচলি খাবা,
ব্ৰেইনটো শুকাই গৈছে আৰু যোৱা। শুনিলে কথা, জাৰ্ণি কৰি আহিছে বোলে। ল'ৰাটোৱে বুজি পাইছে, তই বুজি পোৱা নাই। আৰু আপুনি বুজিছে মই দালৈ কিয় কাটিব ওলাইছিলো? 5,000 টকা বিচাৰিছিলি, নিদিলে, সেইকাৰণে। ইমানে ঘৰচীয়া টকাই, ঐ মোক চম্ভালি কথা কবি। এই তই মোক চম্ভালি কথা কবি, এইটো কি কেছ জান? এটেম্প্ট টু মাৰ্ডাৰ, এফ আই আৰ ভিত্তিত তোক লগাপত ভৰাই থব পাৰো। এফ আই আৰ কোনে দিছে? আমাৰ চোৰে। শুনছো, এই আমাৰটো। আমাৰটো কোনটো? আমাৰ ঘৰৰটো। আৰে আমাৰ ঘৰৰটো? ঘৰৰটো কোনটো? প্ৰভাত শইকীয়া। সেইটো তোৰ বাপেৰ নহয়, চোৰ, কাঠ চোৰ। আপুনি গুৱাহাটীত মাতি খেলিব পাৰিছে, আমাৰ তিনি জেগাত তিনি। বাৰে বাৰে আপোনাকে চোৰ বুলি কৈ আছে। খুচিয়াই মোক ভাঙি দিব লাগিছিল। ন ভাঙিয়ে দিম দৰকাৰ পৰিলে। কিয় ন আপোনাক বাৰে বাৰে চোৰ বুলি কয়? কি জানো কিয় কয়? চোৰ চোৰ একেবাৰে কাঠ চোৰ বুলি কৈছে। আচ্ছা, এনেই আপুনি কি চাকৰি কৰোঁ বুলি ক'লে? ফৰেষ্টত হয়। এনেই আকৌ সুধিছোহে দেই, কাঠ চাঠ চোৰ কৰে নে কিবা? আতনে আৰু চৰি ফটা মোক। শইকীয়া বলক বলক। চেলফি এখন লৈছো আহক। এইসব মানে বৰ্তালে ফোনটো লগাই দিওঁ, আপুনি কথা পাতক লগত কথা পাতিবলে, কথা কবলৈ আহে। এনেকে নহব দেই, ৰদত এনেকে আহিব নোৱাৰি খোজকাঢ়ি খোজকাঢ়ি। পূজালে কাম ফেয়া কৰি পেলাই ঠিক আছে। পূজাত বিয়াটো ফিক্স আৰু মানে ন? বিয়া নহয়, গাড়ী। এই পূজাতে নতুন গাড়ীখন উঠাই দিম। গাড়ী কথা ক'লে তাৰ মূৰটো সলাই পেলাই যে গাড়ীয়ে আমাৰ দুটাৰ মাজত থল লগাব। চোৰ নহয়, চোৰ নহয় তাই। ঐ কাণতলীয়া চৰত গোটেইকেইটা দাঁত সলাই পেলাম, খোলা মুখেৰে গোটেই বুৰঞ্জী গাই দিম। এই খোলা হ'লে বৰ বেয়া দেখি হ'। বাপেকক তেনেকে কথা ক'ব পাৰে? চোৰক চোৰ বুলি নকয়, কি বুলি ক'ম? বহুত বাঢ়ি গৈছে দেই, খং উঠিব লাগিলে লকাপত ভৰাই থৈ দিম। ভৰাওক, লগতে এই চোৰটোকো ভৰাওক। ঐ এই পাৰা পাৰা চোৰ চোৰকেইটা সোধক, আমাৰ এখেতক সোধক, আমাৰ তিনিটা ঘৰৰ দৰ্জা খিৰিকী কাঠ ক'ৰ পৰা আহিছে? ছাৰ আপুনি গুৱাহাটীত মাতি কিনিব পাৰিছে, আমাৰ তিনি জেগাত তিনিটা ঘৰ, আপোনাৰ গাড়ী কেইখন? আমাৰ কিন্তু তিনিখন। আপুনি নোৱাৰে ছাৰ, কিন্তু আমাৰ এখেতে পাৰিছে। ছাৰ মোৰ যে দেউতা মাতাৰ এখেত এটা মস্ত চোৰ। কংগ্ৰেচুলেচন ছাৰ। ক মই এইকেইদিন নাথাকাৰ সুযোগ লৈ তই ডিউটিত ফাং ফং কৰি আছো। ছাৰ কোনে ক'লে এইবিলাক? কোনে কৈছে বাদ দে, সেইটো হয়নে নহয়? এই নহয় ছাৰ, এইটো ডিটেইলছত মিছা কথা হয়। চিচিটিভিৰ ফুটেজ চাওঁ। মানে ছাৰ মই 20-15 মিনিটৰ মূৰে মূৰে ঘৰত যাওঁ ৰখাত। কিয় যোৱা? এই মানে যোৱাই গাড়ী এখন ল'লে, ঘৰতে গাড়ীখন থাকে, চোৰে নিয়ে বুলি ভাল অলপ চাই দিব লাগে ছাৰ। এইবোৰ কৰিবৰ কাৰণে তোক মই দৰমহা দি ৰাখিছো, ৰ। অজয় মুকুতা ডেকাৰ এই মাহৰ চেলাৰীটো হল কৰি ৰাখিবাচোন। অ ছাৰ কোনো কথাই নকবি তই মোক এতিয়া। ভগৱান কি হব এতিয়া বাৰু? তই একদম নাহি, অৱস্থা মই
সঁচানে? মিছা। কিন্তু পুতেকেনো বাপেকৰ কথা ইমান বেয়াকৈ ক'বনে? কিয় মিছা এটা কম ছাৰ, আমাৰ এই চুৰৰ বেংক বেলেঞ্চ চেক কৰকচোন, চব ওলাই যাব। দুনিয়াৰ কাঠসোপা চুৰ কৰে আৰু বেচে, আমাৰ ঘৰৰ পিছফালে কাঠৰ গোটাম এটা বনাইছে ছাৰ। চুপ, তই চুপ চুৰ, বাপেক বুলি ক'বলৈ মোৰ লাজ লাগে ছাৰ, সেইকাৰণে মই সকলোবোৰ পইচা উৰাই দিওঁ, পাপৰ পইচা এইবিলাক। সেইকাৰণে তুমি দেউতাক কাটিবলৈ তালৈ গৈছো? হয়, বেয়া কথা, তেখেত তোমাৰ দেউতা, তেখেতে যিয়ে নকৰক দেউতাক সদায় দেউতাই। সেইটো হয় ছাৰ, কিন্তু মই লাজ পাওঁ, লগৰ ল'ৰাবিলাকে যেতিয়া দেউতাক কৰাপ্টেড আৰু কাঠ চুৰ বুলি কয় তেতিয়া মই বহুত লাজ পাওঁ। মই দেউতাক ভগৱানৰ ওপৰত চাব বিচাৰোঁ ছাৰ, দুৰ্নীতিকাৰী অথবা চুৰৰ ওপৰত নহয়। দুখ লাগে ছাৰ। চৰি বাবু, নেক্সট টাইম তোৰ ফাদাৰক তই এনেকুৱা ৰূপত নেদেখ। ময়ো চৰি কৈছো দেউতা। চৰি বাবু, নেক্সট টাইম তোৰ ফাদাৰক তই এনেকুৱা ৰূপত নেদেখ। ময়ো চৰি কৈছো দেউতা। আপুনি আৰু আমি যাব পাৰোঁনে? নোৱাৰিব। একচুৱেলি আপোনাৰ ল'ৰাই আপোনাৰ ওপৰত যিটো এলিগেশ্যন আনিছে এইটো আমি ৰেকৰ্ড কৰি থৈছোঁ আপুনি আৰু। তাকে শুনি চাইছোঁ ৰেকৰ্ডখিনি, চাউণ্ডটো ভালেই আহিছে। এতিয়া ইয়াৰ ওপৰত এটা এনকোৱাৰী হ'ব। হোৱাট? য়েছ। কিয়, এনকোৱাৰী হোৱাটো নিবিচাৰে নেকি? বিচাৰোঁ ছাৰ, মই শুদ্ধ হ'ব বিচাৰোঁ, পাপৰ প্ৰায়চিত্ৰ কৰিব বিচাৰোঁ, মই আপোনালোকক কপাৰেট কৰিম, কথা দিছোঁ, কওক কি কৰিব লাগে। সদ্যহতে এতিয়া আপোনালোক দুজন মোৰ মনে, আপোনালোক দুইজন, কেঁচু খান্দোতে সাপ ওলাল, বহুত ধুনীয়া জেগাত খান্দিছিলে, গুচি আহিলে।